Hello everyone, আপোনালোক সকলোকে অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো আৰু আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মোৰ তেনেকৈ ইমান ভাল নহয় আৰু বহুত দিন তেনেকৈ ভিডিঅ' একো কৰা হোৱা নাই। আজি বহুত দিনৰ পিছত ভিডিঅ' কৰিছোঁ আৰু এতিয়া দেখিছে বেকগ্ৰাউণ্ডটো দেখি পাকঘৰত আছোঁ। যিহেতু আজি বন্ধ সোমবাৰ 26 জানুৱাৰী, সেইকাৰণে সকলোলৈকে ৰিপাব্লিক ডে শুভেচ্ছা থাকিলে। আৰু এতিয়া মই পাকঘৰত বনাই আছোঁ ভাত আৰু কি বনাইছোঁ দেখাইছোঁ বাৰু। আজি তেনেকৈ মাছ মাংস একো নাই, কালি দিনত আছিলে, কালি মাছ দালি মাছ মাংস সকলোখিনি আছিলে। এতিয়া চিম্পুলকৈ দালি ভাজি তেনেকৈ বনাইছোঁ। শিঙৰা মাছ কেইটামান আছে আৰু পানী লগা কাহৰ অৱস্থা একদম বেয়া, গা একদম ভাল নহয়, সেইকাৰণে ভ্লগ দিব পৰা নাই বাৰু। সেইটো বুলিও নহয়, এনেও টাইমো নোপোৱা হ'লোঁ। আৰু এতিয়া মই পাকঘৰত ভাত বনাই আছোঁ, গা পা ধুই আজৰি হৈ গ'লোঁ। ভাজি এফালে পাতি থৈছোঁ, এফালে দাইল পাতি থৈছোঁ। মাতটো মানে ওলোৱা নাই ভালকৈ, অলপ চেপা টাইপত হৈ আছে যিহেতু কাহ হৈ আছে। এতিয়া দেখাইছোঁ ৰ'ব দিনটোত কি পাৰোঁ। দিনটো মানে কি এবেলা গ'লে আৰু 12:30 বাজিব হ'ল। বাকীখিনি কি পাৰোঁ আপোনালোকক দেখাই থাকিম, আপোনালোকে স্কিপ নকৰাকৈ ভ্লগটো শেষলৈকে চাই থাকিব। আৰু এইফালে বনাই আছোঁ বন্ধাকবি, ওলকবি, মটৰ দিয়া গুটি আলু দি ভাজি। আৰু এইফালে বনাই আছোঁ ধোৱা মগু মচুৰ দালি দি বিলাহী দি দিছোঁ। এইখিনি এনেকৈ চিম্পুলকৈ তেল মাৰি দিম। আৰু এইফালে অকণমান মাংস ভাজি আছে কালিৰে। আৰু এয়া আছিলে শিঙৰা আৰু পুঠি মাছ ভাজি, তেনেকৈ আগদিনাই অনা আছিলে। এতিয়া এইখিনি ভাজিত দি দিম। আৰু এইফালে এতিয়া বহুত বেছি ৰ'দ, আমাৰ যিহেতু পথাৰৰ মাজৰ তেনেকৈ ঘৰ দেখাইছোঁ ৰ'ব। বহুত বেছি গৰম দিন অহাই নাই বা ঠাণ্ডা, মানে তেনেকৈ টাউনতে বহুত বেছি ঠাণ্ডা, কিন্তু ইয়াত বহুত বেছি গৰম। আৰু এতিয়া গা পা ধুই থ্ৰেডিং কৰিব হ'ল। কাইলৈ মানে চাওঁ, কাইলৈ মঙলবাৰ আৰু কাইলৈ নকৰিব পাৰোঁ, চাই লওঁ। আৰু এইফালে দেখিছেনে ৰ'দ বহুত বেছি, ঠাণ্ডাত থাকিবলৈ বহুত বেছি ভাল বাৰু, কিন্তু গৰমত অকণমান দিগদাৰ হ'ব দিনত। আৰু এইফালে গোটেই বাঁহখিনি এনেকৈ মানে জেওৰা দি থকা হৈছে আৰু ৰাস্তাটো তেনেকৈ গোচ পোতা হৈছিলে যে পুখুৰী টাইপৰ যে, সেইকাৰণে। আৰু এইফালে এইখিনি ধান ৰ'দত দিয়া হৈছে ন খাবৰ কাৰণে, ন খাম আৰু সেইকাৰণে ধান এতিয়া ৰ'দত দিয়া হৈছে। ৰ'দত শুকাই যাব আৰু এতিয়া গোটেইখিনি এনেকৈ মেলি থোৱা আছে। এইফালে ভাইটি বহি আছে। সেইফালে চোফাটো যে দেখিছে, এইটো আমাৰ আগৰ চোফাটো আছিলে, এইটো গোটেই নিগনি সোমাই গ'ল, যিহেতু আমি বেলেগ এঘৰত থৈছিলোঁ, সেই বেয়া হৈ গ'ল কাপোৰ চাপোৰবোৰ। সেইখিনি ভালকৈ মানে কাঠ মাৰি দিব লাগিব, এইখিনি এতিয়া নহয় পিছত কৰিব লাগিব। আৰু এতিয়া মোৰ ভাত তেনেকৈ ভাত আৰু ভাজি হৈ গ'ল। এতিয়া দালি পাতি থৈ আহিছোঁ। আৰু আমাৰ এইখিনিত কৈছোঁৱে মই বহুত বেছি গৰম, সেইকাৰণে এতিয়া গাটো যিহেতু ভাল নহয়, ভালেই লাগিছে বাৰু। এতিয়া তেনেকৈ পিছফালে অকণমান বহিছোঁ। ৰ'দ মানে বহুত বেছি, আপোনালোকে দেখিলেই। সেইখিনি থাকিবলৈ ঠাণ্ডাত খুব বেছি ভাল, গৰমত অকণমান দিগদাৰ হ'ব, হ'লেও একো নাই, কিন্তু বতাহ এটা মাৰি থাকে। গৰমতো ইমান প্ৰব্লেম নহয় বাৰু, হ'লেও ভিতৰত অকণমান বেছি গৰম হ'ব আৰু সেইকাৰণে। আৰু এইফালে মোৰ জ্বৰখন ওলাই গৈছিলে, যিহেতু ভিতৰত জ্বৰ আছিলে চাগে, সেইকাৰণে গোটেই উঠখন মানে ঘা লগা টাইপৰ হৈ গৈছিলে। আৰু এতিয়া আজি আৰু কালি বন্ধ, কাইলৈৰ পৰা আকৌ ডিউটি ষ্টাৰ্ট, সেইকাৰণে ভাবিলোঁ আজি ব্লগ এটা এডিট কৰি দি লওঁ। বহুত দিন তেনেকৈ দিয়া নাই, তেনেকৈ ভিডিঅ' দিবলৈ সময়ো নোহোৱা হ'ল, আৰু তেনেকৈ আপোনালোকে পাহৰিও থাকে ভিডিঅ' নিদিলে। সেইকাৰণে এতিয়া পিছফালে বহি লৈছোঁ আৰু ৰাতি কিবা এটা বনাম, যদি পাৰোঁ, দেহা ভালে থাকে গা চা, তেতিয়া আপোনালোকক দেখাম। সেইকাৰণে ব্লগটো ষ্টাৰ্ট কৰি লৈছোঁ, চাই থাকিব। আৰু তেনেকৈ কালি হোম টুৰ দিবলৈ কৈছিলে, লাইভ এটা আহিছিলোঁ, তেনেকৈ দিব লাগিব, কিন্তু গোটেইখিনি চিজিল হোৱা নাই যে, সেইকাৰণে এইকেইদিনত দিব পৰা নহয়। এতিয়া তেনেকৈ মাটিখিনিও পেলাই থোৱা আছে, ৰাস্তাটো গোটেই মাটি পেলোৱা হ'ল, আৰু এতিয়া গোটেই বাউণ্ডেৰীটোত পেলাই থোৱা আছে। তাৰপিছত আপোনালোকক যেতিয়া চিজিল হ'ব গোটেইখিনি তেতিয়া দেখাম। আৰু আগপিনে আৰু 2টা ৰুম বনাব লাগিব, সেইখিনি বনাই হোৱাৰ পিছত আপোনালোকক দেখাম। এতিয়া জাষ্ট সোমাই থকাহে হৈছে, সেইকাৰণে। আৰু এতিয়া পিছফালে দেখাইছোঁ গোটেই পথাৰ যে, গোটেই বহুত বেছি ৰ'দ। আৰু এতিয়া দালিখিনি হ'লেই ভাতকেইটা খাই দিব লাগিব। ভাত খাবলৈ একেবাৰে মনেই যোৱা নাই, আচাৰ লৈ তেনেকৈ খাই দিব লাগিব। আৰু কেইটামান দেখাইছোঁ ৰ'ব, আপোনালোকে ভ্লগটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। কাপোৰ ধোৱা হৈছিলে, এইখিনি মেলি থোৱা আছে, গোটেই বেছি ৰ'দ। আৰু এতিয়া ভিতৰলৈ আহিলোঁ, মাতটো মানে কথা ক'বলৈ কোনো মন যোৱা নাই। এতিয়া দালিখিনি বনাই লওঁ, তাৰপিছত আপোনালোকক লগ পাম, আপোনালোকে চাই থাকিব ভ্লগটো, দেখাইছোঁ।
আৰু এইফালে দালিখিনি মই পাতি থৈছোঁ, এনেকৈ কেৰাহীত বনাইছোঁ। যিহেতু কুকাৰত তেনেকৈ সুদা দালি দি দিলে গুলগুলীয়া টাইপৰ হৈ যায়, তেনেকৈ ভাল নালাগে। এতিয়া দেখিলে আপোনালোকক দেখালোঁ বহুত বেছি ৰ'দ, যিহেতু পথাৰৰ ঘৰত গৈছোঁ। আৰু এতিয়া মোৰ ভাত আৰু ভাজি হৈ গ'ল। এতিয়া দালি বনাই আছোঁ। বাকী তেনেকৈ গাটো ইমান ভাল নহয় যে, কাহ হৈ আছে, মাতটো তেনেকৈ কথা পাতিবলৈকে মন যোৱা নাই। সেইকাৰণে হ'লেও মানে বহুত দিন ভিডিঅ' দিয়া নাই। সেইকাৰণে ভাবিলোঁ কালি আৰু আজি বন্ধ আছিলে, কালিতো ভিডিঅ' কৰা নহ'লেই, কালি একেবাৰে মন নগ'লে। আৰু আলহী আহিছিলে যিহেতু, সেইকাৰণে তেনেকৈ ভিডিঅ' কৰিবলৈ নহ'লে। এতিয়া সেইকাৰণে ভাতখিনি বনাই আছোঁ। আৰু বতাহ এটা মাৰি থাকে, গৰমত ইমান প্ৰব্লেম নহয়, কিন্তু ভিতৰত অকণমান দিগদাৰ হ'ব। এতিয়া বতাহ মাৰি আছে ধুনীয়াকৈ। আৰু মাতটো মাজে মাজে কথা কৈ থাকোঁতে নাইকিয়া নিচিনা হৈ যায়, যিহেতু কাহ হৈ আছে কৈছোঁৱে। আৰু এতিয়া ৰাতি কিবা এটা আজি বনাম, আজি যিহেতু বন্ধ, সেইকাৰণে আপোনালোকক দেখাম। সেইকাৰণে ভাবিলোঁ বহুত দিন ভ্লগ কৰা নাই যে, আজি বন্ধ দিনটোত কিবা এটা বনাই দেখাওঁ, নহ'লে আপোনালোকক ভ্লগ নিদিলে পাহৰি থাকে। এতিয়া সেইকাৰণে মই বনাই আছোঁ। দুপৰীয়াটোতো তেনেকৈয়ে খাম, ৰাতিলৈ কিবা এটা স্পেচিয়েলকৈ বনাম, দেখাম। আপোনালোকে ভ্লগটো স্কিপ নকৰাকৈ চাই থাকিব। আৰু কালি যিটো মই লাইভ আহিছিলোঁ, তাত হোম টুৰ দিবলৈ কৈ আছিলে। যিহেতু আমি নতুনকৈ সোমাইছোঁ, সেইকাৰণে গোটেইখিনি চিজিল লগা নাই যে, তাৰপিছত যেতিয়া চিজিল লাগিব তেতিয়া মই নিশ্চয় দিম হোম টুৰ। আৰু আমাৰ খোৱা হোৱা নাই, সেইকাৰণে আজি ধান ৰ'দাইছে। আজি বন্ধ আছিলে, ৰাতিপুৱাতে পাপাহঁতে ধান আনিলেগৈ জেঠাই ঘৰৰ পৰা, তাত থোৱা আছিলে মানে। এতিয়া সেইখিনি ৰ'দাই আছে। ফেব্ৰুৱাৰীতে খাব লাগিব, দেওবাৰ এটা চাই, দিনতে খাম। আৰু ADR কাৰণে তেনেকৈ দুগৰাকী মানে মই যোৱাবাৰ তেনেকৈ 2.0 দিছিলোঁ, কিন্তু 3.0 দিওঁ নে নিদিওঁ ইমান ঠিক নাই। যিহেতু পষ্টটো চাই কেণ্ডিডেটটোৰ মানে কেণ্ডিডেট কিমান হয়, কিমানে এপ্লাই কৰে, সেইটো চাইহে মই এপ্লাই কৰিম। এনেই এপ্লাই কৰি লাভ নাই। আৰু তেনেকৈ পঢ়াটোতো নহয়েই, পঢ়িবলৈ একেবাৰে মন নাযায়। সেইকাৰণে মই তেনেকৈ নোটছ অলপ আছে, সেইখিনি কিতাপখিনি আপোনালোকক যদি লাগে তেনেহ'লে দি দিম। আৰু এইফালে ফটো কেইখনমান আছিলে, সেইকাৰণে ভাবিলোঁ বেৰতে ওলোমাই দিওঁ, তেনেকৈ বাকচতে সোমাই আছিলে। ফটো এখন বেয়া নিচিনাই হৈ গ'লগৈ। আৰু এইফালে মোৰ ফটো আছিলে দুখন, আৰু খুৰা খুৰী তেনেকৈ আছিলে ফটো। এতিয়া মই লগাই আছোঁ, যিহেতু বেৰখন মানে আৰু এলিফোন দিব লাগিব, সেইকাৰণে প্ৰথম লিফোনটো অকণমান এৰাই যোৱা টাইপত হৈ গৈছে। আৰু মাতটো শুনি গম পাইছে মোৰ কাহ হৈ আছে যিহেতু, সেইকাৰণে মাতটো অকণমান ভাগি গৈছে। আৰু ফটো দুখনমান আছিলে তেনেকৈ, মানে আমি যেতিয়া ভাড়াঘৰত আছিলোঁ তেতিয়া নিয়া হোৱা নাছিলে, বাকচত তেনেকৈ ভৰাই থোৱা হৈছিলে। আৰু এতিয়া তেনেকৈ লগাই দিলোঁ। পলিথিন পিন্ধাই থৈছোঁ, যিহেতু কেঁচা ঘৰ, তেনেকৈ মানে বোকা লাগি যাব পাৰে। এখন ফটো জ্বলা টাইপৰ হৈ গ'ল, বহুত দিন হ'ল সেইখন ধুৱাই থোৱা তেনেকৈ। এতিয়া সেইকাৰণে ধুনীয়াকৈ আজি সময় পাইছিলোঁ, ফটোকেইখন দেখি পেলাই লগাই দিলোঁ। কেনেকুৱা লাগিছে জনাব। অলপ লাহে লাহেকৈ চিজিল কৰি থকা হৈছে আৰু আপোনালোকে জনাব। এতিয়া ভাত পানী সকলোখিনি হৈ গ'ল, দাইল ভাত ভাজি আৰু চাটনি এটা কৰিম, বিলাহী চাটনি হৈ যাব। আৰু এতিয়া অকণমান ৰ'দতে বহি লৈছোঁ, পাপা আহি লওক, তাৰপিছত ভাত খাম। আপোনালোকক পিছত লগ পাম, কিবা আবেলি লগ পাম। আৰু দাইল ভাজি তেনেকৈ চাটনি বনালোঁ। তাৰপৰা ভাবিলোঁ ডিম এটা অমলেট কৰি দিওঁ। অমলেট নহয় বাৰু, এনেকৈ ভঙা টাইপৰ, অলপ গুড়ি ভাজি টাইপৰ তেনেকৈ বনাই দিছোঁ, তেতিয়া অকণমান জল্দি হ'ব। আৰু ডিম সেই দুটাই আছিলে, সেইকাৰণে মানুহ 6জনমান আছিলে যে, সেইকাৰণে মানে অকণমান এনেকৈ গুড়ি ভাজি টাইপত কৰি দিছোঁ, তেতিয়া খাবলৈ অকণমান ভাল লাগে। মই এনেকৈ ভাল পাওঁ বাৰু। আৰু পাপৰো তেনেকৈ ফ্ৰাই কৰিলোঁ। এনেকৈ আজি দুপৰীয়া সাজ খাইছোঁ। আৰু পাপৰ ফ্ৰাই, বিলাহী কটা, বিলাহী চাটনি, আৰু এইফালে দালি, মিক্স দালি, ধোৱা মগু আৰু মচুৰ দালি তেনেকৈ মিক্সকৈ, আৰু এইফালে বন্ধাকবি মটৰ তেনেকৈ দি ভাজি। ভাত পানী খাই আজৰি হ'লোঁ। এতিয়া অকণমান ৰেষ্ট লওঁ, বহিলোঁ। তাৰপিছত ৰাতিকৈ বনাম পিঠা, তিলপিঠা। যিহেতু তিলপিঠা তেনেকৈ আমাৰ ঢেঁকী নাই, মিক্সিতে বনাব লাগিব, মিক্সিতে খুন্দিব লাগিব। বহুতৰ তেনেকৈ মিক্সিত খুন্দিলে মানে পিঠাটো নুঠে, সেইকাৰণে আজি মই দেখাম আপোনালোকক। কিন্তু চাউলখিনি বাৰু তিয়াই পেলাই শুকুৱাই থোৱা হ'ল, সেইখিনি দেখাবলৈ নহ'লে। বাকী মিক্সিত কেনেকৈ খুন্দা হয় সকলোখিনি আপোনালোকক দেখাম, আপোনালোকে স্কিপ নকৰাকৈ চাব। ভাবিলোঁ সেইটোকে এটা ৰেচিপি দিওঁ, ধুনীয়াকৈ মানে সকলোৰে কামতো আহিব। আৰু লস্কৰা বনোৱা কথা আছে, কি কৰোঁ নাজানো, যদি বনাওঁ তেতিয়া সেইখিনিও দেখাম বাৰু। আৰু এতিয়া অকণমান ৰেষ্ট লৈ লওঁ, আপোনালোকে ব্লগটো স্কিপ নকৰাকৈ চাই থাকিব। ভাত পানী খোৱা হৈ গ'ল, বাচনো ধুলোঁ, মায়ে এতিয়া ধানখিনি ভৰাই আছে, যিহেতু ৰ'দ জাপৰে হৈছে। আৰু আপোনালোকে চাই থাকিব ব্লগটো স্কিপ নকৰাকৈ। আৰু ইয়াত বহুত বেছি গৰম উঠিছে, যিহেতু ইমান গৰম অহা নাই, কিন্তু আমাৰ ইয়াত বহুত বেছি গৰম, অথনি কৈছোঁৱে। আৰু অথনি কৈছিলোঁ তিলপিঠা বনাম বুলি, কিন্তু তিলপিঠা বনোৱা নহ'লে, কেটলি পিঠা বনালোঁ। তিলপিঠা বনাবলৈ তেনেকৈ মানে সময় নিমিলিলেগৈ,
যিহেতু বহুত সময় লাগে সেইকাৰণে ভাবিলোঁ কেটলি পিঠাকে বনাওঁ যিহেতু ক'লোঁ। এইফালে প্ৰথম অকণমান নিমখ দি লৈছোঁ মই আৰু চেনি অকণমান দিছোঁ। নাৰিকল আৰু গুড় দিছোঁৱেই বাৰু। যদি নাৰিকল আৰু গুড় আপোনালোকে নিদিয়ে তেনেহ'লে চেনি অকণমান সৰহকৈ দিব। চেনি মই জাষ্ট অকণমান এচামুচৰ সমান দিছোঁ আৰু গোটেইখিনি মিক্স কৰি এতিয়া পানীয়ে আটা মঠা দি তেনেকৈ ডো এটা বনাই ল'ব লাগিব। টানকৈ বনাব আপোনালোকে, বেছি ঢিলা নকৰিব যিহেতু আকৌ চালনীত চালিব লাগে। সেইকাৰণে এতিয়া মই এনেকৈ আটা মঠা নিচিনাকৈ টানকৈ ডো এটা বনাই লৈছোঁ পিঠাগুড়িৰে। আৰু চালনীত চালিবৰ কাৰণে সুবিধা হ'বৰ বাবে মই এনেকৈ 5টা লাডু এনেকৈ কৰি ল'লোঁ। আৰু এইফালে আপোনালোকে চাউল লোৱা চালনী, যিসকলে সকলোৱে বাৰু চিনি পায় তেনেকৈ চাউল লোৱা চালনী বুলি কয় আমাৰ ফালে, আপোনালোকৰ ফালে কি বুলি কয় জনাব। এইফালে এটা লাডু লৈ প্ৰথমতে এনেকৈ মই চালনীখনত এনেকৈ হাতেৰে এনেকৈ মোহাৰি দিছোঁ। তেতিয়া মানে চালনীখনেদি সৰকি যাব, অকণমান গোটা গোটা টাইপৰ হ'ব যে, তেনেকৈ খাই বহুত বেছি ভাল লাগে। এনেকৈও আপোনালোকে বনাব পাৰে নৰ্মেল পিঠাগুড়িয়ে। এনেকৈ দেখিছেনে, এইফালে মই কাগজ এখন পাৰি লৈছোঁ, তেনেকৈ সৰকি যাব। আৰু এইফালে গুড় কটা হৈ গ'ল আৰু নাৰিকল মই বাকলি তেনেকৈ গুচোৱা নাই। ক'লা অংশখিনিৰ সৈতে তেনেকৈ গুড়খিনি যিহেতু এনেও ৰঙাই হৈ যাব নাৰিকলখিনিও, সেইকাৰণে এনেকৈ নাৰিকল আৰু গুড়খিনি এনেকৈ মিক্স কৰি লৈছোঁ, যিহেতু পাছত তেনেকৈ পুৰ টাইপত দিব লাগিব। আৰু এইফালে অকণমান লাডু 3টামান তেনেকৈ মই এনেকৈ চালি ল'লোঁ চালনীয়ে। আৰু এইফালে অকণমান ঘি দি লৈছোঁ কেটলি সাপৰখনত, তেতিয়া মানে তলত লাগি যোৱা চান্সটো কম থাকে আৰু গোন্ধটো বেছি ধুনীয়া হয় খাবৰ কাৰণে। মই তেনেকৈ ঘি গোন্ধটো বহুত বেছি ভাল পাওঁ। যিসকলে ঘিৰ গোন্ধটো ভাল পায় সেইসকলে এনেকৈ খাপৰখনত অকণমান ঘি লগাই ল'ব। আৰু এতিয়া ইয়াত যিখিনি চালনীৰে চালিছিলোঁ পিঠাগুড়ি তাৰ অকণমান তলত দি লৈছোঁ। একদম পাতলকৈ দিব প্ৰথমতে, নহ'লে বেছি ডাঠ কৰিলে পিঠাটো নিসিজিব আৰু ভাঙি যোৱা চান্স থাকে। আৰু এতিয়া প্ৰথম অকণমান দি পেলাই তাৰ মাজত এতিয়া মই নাৰিকল আৰু গুড়খিনি যে মিক্স কৰি যে থৈছিলোঁ, নাৰিকলখিনি মিক্সিত মাৰি লৈছিলোঁ, তেনেকৈ নাৰিকল আৰু গুড়খিনি মিক্স কৰি থোৱাখিনি তাৰ মাজত দি আকৌ পিঠাগুড়ি অকণমান ওপৰত দি হাতটোৰে মই ভিডিঅ'ত দেখুওৱাৰ ধৰণে আপোনালোকে তেনেকৈ অকণমান হেঁচি দিব, বেছি জোৰত নহয়, জাষ্ট এনেকৈ হাতটোৰে টিপি দিব, তেতিয়া এনেকৈ মানে জোখত হৈ যাব। আৰু এইফালে কপাহী কাপোৰ এখন লৈছোঁ। আপোনালোকে কটনৰ ৰুমালো ল'ব পাৰে, কিন্তু কাপোৰখন কপাহী কাপোৰ হ'ব লাগিব, বগা কাপোৰ হ'লে বেছি ভাল। এইফালে মই অকণমান দেৰি মানে কাপোৰখন তিয়াই লৈছিলোঁ কোমল কৰি, আৰু এনেকৈ মই ভিডিঅ'ত দেখুওৱাৰ ধৰণে আপোনালোকে এনেকৈ পকাই দিব। প্ৰত্যেকজন অসমীয়াই এইটো পিঠা বনাব জানে আৰু ইয়াৰ সোৱাদটোও জানে, মই নক'লেও হ'ব। এইফালে প্ৰথমতেই মই পিঠাখিনি ৰেডি কৰাৰ আগতে জুইশালত কেটলি এটাত পানী তেনেকৈ দি থৈছিলোঁ উতলিবৰ কাৰণে। পানীখিনি উতলাৰ পিছতহে আপোনালোকে পিঠাটো দিব পাৰিব, সেইটো কথা মনত ৰাখিব। নহ'লে মানে পিঠাটো পানীখিনি যদি ঠাণ্ডা হৈ থাকে পিঠাটোতো নহ'বই, তলত জুই থাকিব লাগিব। আপোনালোকে এইটো পিঠা গেছতো বনাব পাৰে, কিন্তু গেছত বহুত বেছি মানে গেছ গুচি যাব, সেইকাৰণে জুইত বনালে বেছি ভাল হয়। আৰু পিঠাটো 5ৰ পৰা 6 মিনিটৰ ভিতৰত ৰেডি হৈয়ে যায়। এইফালে মই প্ৰথমতে এনেকৈ চাইছোঁ খুলি পেলাই কেনেকুৱা হৈছে পিঠাটো। তাৰপিছত আপোনালোকে যদি অকণমান নিসিজা যেন লাগে গোটেইটো খুলি নিদিব, এনেকৈ হাতেৰে টেপি চাব, যদি টান টান লাগে তেতিয়া পিঠাটো ৰেডি হৈ যাব। আপোনালোকে তেনেকৈ চাই পেলাই খুলিব। এতিয়া মই পিঠাটো এনেকৈ প্ৰথম চাইছোঁ, যদি কোমল নিচিনা দেখে আকৌ আপোনালোকে কাপোৰখন মেৰিয়াই পেলাই আকৌ দি দিব। এতিয়া মই পিঠাটো এতিয়া উলিয়াই লৈছোঁ এনেকৈ ধুনীয়াকৈ। গৰম হয় সেইটো সাৱধান হ'ব, আৰু যদি চুৰি থাকে চুৰি এখনেৰে তেনেকৈ অকণমান কাটি ল'ব ছাইডটো। আৰু এইটো পিঠা বনাওঁতে খাবলৈ যিমান ভাল, বনাবলৈ কিন্তু সিমানেই টান, বহুত বেছি কষ্ট হয় আৰু বহুত বেছি সময়ৰ প্ৰয়োজন হয়। আপোনালোকে অলপ সময় লৈ ল'ব, তেতিয়া মানে আৰু মেহনত হয়, মানে প্ৰচেছটো দীঘলীয়া হয়। এবাৰ মুঠিব লাগিব, আকৌ চালিব লাগিব, তাৰপিছত আকৌ পানী উতলাব লাগিব। পানী উতলোৱাৰ পিছত এটা পিঠা হোৱাৰ পিছত ইমান টাইম নালাগে, এইখিনি চালি লোৱাৰ পিছত মই পিঠা বনাই থকাৰ মাজতে আকৌ এইখিনি চালি ল'লোঁ। আৰু এইফালে মোৰ 3টা পিঠা হ'ল, 4টা হৈছিলে, এটা ভাঙি গ'ল। আৰু এইফালে এতিয়া মোৰ পিঠাখিনি হৈ গৈছে, আৰু টোটেল আমাৰ 6টা পিঠা হৈছিলে, এটা ভাঙি গ'ল, টোটেল 5টা হ'লগৈ। আৰু পিঠা এটা মই এতিয়া আপোনালোকক ভাঙি দেখাই দিছোঁ, সঁচাকৈ বহুত বেছি টেষ্টি হৈছিলে খাবলৈ। আপোনালোকে এবাৰ ট্ৰাই কৰিব, যদি ট্ৰাই কৰে তেনেহ'লে মোক জনাব। এয়া দেখিছেনে ভিতৰত নাৰিকল আৰু গুড় দিয়া পুৰখিনি ওলাই গৈছে। এতিয়া পিঠা খাই উঠিলোঁ, পিঠাই চাহে। এইফালে এতিয়া আমাৰ অকণমানি ঘৰলৈ যাব, ঘৰলৈ যাব।
তেনেকুৱা কৰিব নাপায় নহয় তাৰপিছত এতিয়া ৰাতিকে কি খোৱা হয় মাছ মাংস তেনেকৈ বৰ্তমানলৈকে একো নাই মাংস নাই মাছ মাংস একো নাই আজি নাই মাছ মাংস একো নাই ডিম পনীৰ একো নাই আৰু কিবা এটা বনাব লাগিব আৰু তেনেকৈ পিঠা বনালোঁ ঘপককৈ বনোৱা হ'ল লাডু বনাম বুলি ভাবিছিলোঁ কিন্তু নহ'লে লাডু বনাবলৈ আৰু এইফালে এতিয়া জুইৰ ওচৰত বহি আছোঁ গৰম উঠিছে এতিয়া চুৱেটাৰটো লগাই দিছোঁ যিহেতু গাটোও ভাল নহয় সেইকাৰণে আৰু এতিয়া ভিক্স লগাইছোঁ মাথাটো অকণমান বিষোৱা টাইপৰ লাগিছে সেইকাৰণে ভিক্স অকণ সানি থৈছোঁ এতিয়া জুইৰ ওচৰত বহি আছোঁ ৰাতি যদি কিবা বনোৱা হয় তেনেহ'লে আপোনালোকক দেখাম আপোনালোকে ব্লগটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু আমাৰ অকণমানিটোৱে কিবা এটা ক'ব কি কৈ দিয়া ধুনীয়াকে কি ठीक है मुन्नू बाकी चैनल को मेरी दीदी की चैनल को কি কৰি দিব লাগে পিঠা খুৱাই পিঠা লাগিলে এতিয়া তুমি যাবা নে নোযোৱা এতিয়া যাবগে ওলাইছে সেইকাৰণে এতিয়া ঘৰলৈ যাব আমাৰ ঘৰত মাছ মাংস একো নাই আজি খাবলে সেইকাৰণে যাবগে এতিয়া ওলাইছে আলু পিটিকাই ভাত নাখায় আলহীক আলু পিটিকাই ভাত নোখোৱাই নহয় সিহঁতে যাবগে কালি আহিলে কিন্তু যাবলৈ কোনো ইচ্ছা কৰা নাই এতিয়া উলিয়াইছোঁ আৰু যায় নাযায় নাজানো ঠিক আছে আপোনালোকে স্কিপ নকৰাকৈ ব্লগটো চাই থাকিব শেষলৈকে আৰু কিবা যদি পাৰোঁ দেখাম আৰু ৰেচিপি তেনেকৈ একো নায়েই কৈছোঁৱেই তেনেকৈ যদি নিৰামিষৰ কিবা ৰেচিপি পাওঁ তেনেহ'লে বনাম আপোনালোকক দেখাই দিম চাই থাকিব এইফালে ৰাতিৰ সাজত জাতিলাও মটৰ দি তেনেকৈ অকণমান জোল সানি খোৱা টাইপত বনাইছোঁ যিহেতু বৰ্তা আছে বৰ্তাই ব্ৰইলাৰ মাংস নাখায় আৰু মাংস অনা হৈছিলে আনিলেগৈ বাৰু এইফালে গুটি আলু দি জাতিলাও তেনেকৈ অকণমান থুপথুপি টাইপত বনাই দিছোঁ এইফালে সেইখিনি হওঁ হৈছে আৰু পানী দি থৈছোঁ আৰু এইফালে তিল দিয়া মাংস বনাইছিলোঁ আজি মানে বহুত বেছি টেষ্টি লাগিলে খাই আপোনালোকক মই ৰেচিপিটো অতি সোনকালে শ্বেয়াৰ কৰিম যদি লাগে মানে কমেণ্ট কৰিব কিন্তু ৰেচিপিটো আজি দেখুওৱা নহ'লে জাষ্ট মাংসখিনি ফ্ৰাই কৰি থকা দেখুওৱা হ'ল মানে আজি মাংসটো অনা অকণমান দেৰি হ'ল যিহেতু এনেও মাংস বনাওঁতে আধা ঘণ্টা 45 মিনিট সময় লাগে ৰেচিপি দিবলৈ হ'লে 2 ঘণ্টামান লাগি যাব ভাত খোৱা নহ'বগৈ 10টা 11টা বাজিব সেইকাৰণে ভাবিলোঁ আজি ৰেচিপি নিদিওঁ বেলেগ এদিন দিম এইফালে তিলখিনি মই ফ্ৰাই কৰি ল'লোঁ মানে ভাজি পেলাই গুড়ি কৰি ল'লোঁ আৰু এইফালে আলুখিনি ফ্ৰাই কৰি থোৱা আছে সিমানেই দেখুওৱা হ'ল বেলেগ দেখুওৱা নহ'লে যদি ৰেচিপি লাগে আপোনালোকে কমেণ্ট কৰিব ভিডিঅ'টোৰ তলতে আৰু যদি এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি থৈ যাব